নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেণ্টাৰ সকলোকে আকৌ এটা পুনৰ স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ছিক্সৰ হিন্দীৰ পাৰ্ট নং পাছ মীৰাবাই এই মীৰাবাইৰ আজি প্ৰশ্নোত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক প্ৰথমে এক নম্বৰত কৈছে যে উত্তৰ দ এক নম্বৰত কৈছে ক নম্বৰটো যে মীৰাবাই কণ থি উনকি শী কিছকেচ হৈ ঋতুতা মানে কি লিখিম যে মীৰাবাই মেধোৱা কাজকুমাৰী থি উ পিটা কা নাম ৰত্নিং থীৰাবাই কৃষ্ণ ভক্তি গীত গানেৱালী এক কৱয়িত্ৰী থিকে গীত মীৰা ফন চে প্ৰচি হাই অংকী চাদী চিন্তত কে ৰাজকুমাৰ ফচৰাজে হুই থি এনেকৈ লিখিলে হৈ যাব তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে যে ৰানা ছাংগা কণ থে ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম যে ৰানা চাংগা চিন্তেত কে ৰাজা থে এনেকৈ লিখিলে হৈ যাব তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো কৈছে যে পাৰিবাৰিক পৰিৱেশ নে কি প্ৰকাৰ মীৰাবাই কে জীবন পর প্রভাব ডালা লিখো এই ঋতু আমি এনেকে লিখিম যে মীরাবাই জন্ম প্রাচীন রাজপুতানে মেদতা রাসঘরানে মে হুয়া থা উনকে পিতা থে সিং শৈশব অবস্থা মে হি কে জানে কে কারণ মীরাবাই পালন পপন পিতামহ দাদু কে দ্বারা হুয়া দাদু পরম বৈষ্ণব ভক্ত থে ওর দাদুকে সঙ্গে রে কে হৃদয় ফি কৃষ্ণ ভক্তি কা ভাপম পাৰ সময় ৰাজপৰিবাৰ মিক্ষা দীক্ষা কা বিচেষ পৰ্ৱত নহৰা যো কচি চিখা ওচৰ পাৰিৱাৰিক বাতাবৰণ সমাজ মই প্ৰচলিত লোকগীত এৱ ৰাজমহল মে আনেৱালে সন্য়াসী এৱ সাধুকে উপদেশছে সি শিখা হয় ইছ প্ৰকাৰ মীৰাবাইকে জীৱনপৰ পাৰিবাৰিক পৰিৱেশ নে প্ৰভাৱ ডালা হয় এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰ চাৰি নম্বৰ প্ৰশ্নটো কৈছে যে তৎকালীন प्रथा के अनुसार मीराबाई क्या सती नहीं बने यात्रु तोने लिखीम जो तत्कालीन प्रथा के अनुसार मीराबाई इसलिए सती नहीं बनी क्योंकि उनसे सम्बय को अजर अमर कृष्ण की सिर सुहागिनी मान लिया থা এইখিনি লিখিলে হৈ যাব তাৰ পাঁচ নম্বৰ প্ৰশ্নটো কৈছে যে মীৰাবাই দ্বাৰা বিৰচিত পদ ঔৰ ভজন কি নাম চে প্ৰচিদ্ধ হাই এই ঋতুটো আমি এনেকৈ লিখিম যে মীৰাবাই দ্বাৰা বিৰচিত পৰ পদ ঔৰ ভজন মীৰাবাই কি পদাৱলী চে চে প্ৰচিদ্ধ হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো কৈছে যে মীৰাবাইকা জন্ম কপ আৰু কাহা হু হোৱা থা ই ঋতুটো আমি এনেকৈ লিখিম যে মীৰাবাইকা জন্ম চন চৈধ্যশ অতানব্বৈ ইং কে আছ পাছ প্ৰাচীন ৰাজপুতানে কে মেদতা প্ৰাত কে সমীৱৰ্তী গাওঁ কোট কী মে হোৱা থা এইখিনি লিখিল হৈ যাব তাৰপিছত সাত নম্বৰ প্ৰশ্নটো কৈছে যে মীৰাবাই কিছে অমূল্য ৰত্ন ধন ছমষ্টি হাই এই ঋতুটো আমি এনেকৈ লিখিম যে মীৰাবাই কৃষ্ণ ভক্তি ক সি অমূল্য ৰত্নধন সমষ্টি হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছৰ প্ৰশ্ন প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছৰ তাৰপিছত দুই নম্বৰখিনি কৈছে বাক্য বনাওঁ তাৰপিছত প্ৰথমৰ প এক নম্বৰটো কৈছে যে এক নম্বৰটো পৰ্বত ইটো আমি এনেকৈ সজাই লিখিব পাৰিম যে আজকে কাৰ্যক্ৰমে বহুত আচ্ছা পৰ্বত কিয়া গয়া হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছতটো কৈছে যে স্বৰ্গবাছ এইটো আমি এনেকৈ সজাই লিখিম যে কলমেৰে দাদাজী কা স্বৰ্গবাছ হয়া এই এনেকৈ লিখিলে হৈ যাব তাৰপিছততো কৈছে যে চুহাগিনী এইটো আমি এনেকৈ লিখিম যে মীৰাবাই খোজ কে কৃষ্ণ কি চিৰ চুহাগিনী মান্তি থি এনেকৈ লিখিলে হৈ যাব তাৰপিছততো কৈছে যে প্ৰাৰ্থা প্ৰাৰ্থাটো আমি এনেকৈ লিখিম যে দহেছ তেনে কি প্ৰাৰ্থা স্বদিয় চে চলি আ ৰহি হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছততো কৈছে যে ৰচনা ৰচনাটো আমি এনেকৈ সজাই লিখিম যে কাহানিকাৰ আপনে কাল্পনিক ৰচনাও চে কাহানী লিখিতা হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত তিনি নম্বৰখিনি কৈছে যে নিচে দি দিয়ে গয়ে ভাগ্য মে আয়েকাৰক অৰ বিভক্তি পঢ় চান এক নম্বৰ প্ৰশ্নটো কৈছে যে পুলিচনে ছাৰ কঢ়া ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম যে ইয় কৰ্তা কাৰক ঔৰ নে বিভক্তিকা প্ৰয়োগ কিয়া গয়া হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে যে পেৰ চে পট্টা গীৰা ইয়াৰ ঋতুটো লিখিম আমি এনেকৈ ইহ অপাদান কাৰক অৰ চে বিভক্তিকা প্ৰয়োগ কিয়া কয়া হাই তাৰপিছত তিনি নম্বৰটো প্ৰশ্নটো কৈছে যে পথ ছে ক টো পিলাও ইয়াৰ ঋতুটো লিখিম আমি এনেকৈ ইহা কৰ্মকাৰক অৰ ক বিভক্তিকা প্ৰয়োগ কিয়া গয়া হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো কৈছে যে হম কলম চে লিখতে হে ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম যে ইহাক কৰণ কাৰক অৰ ছে বিভক্তিকা প্ৰয়োগ কিয়া গয়া হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নটো কৈছে যে ঘৰ মে কৰ্ণ হাই ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম যে ইহা অধিক কাৰণ কাৰক অ মে বিভক্তি কা প্ৰয়োগ কিয় গৈ হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত ছয় নম্বৰটো ৰমেশ ৰীতা কা ভাই হাই এই ঋতুটো লিখিম ইহা সম্বন্ধ কাৰণ অৰ কা বিভক্তি কা প্ৰয়োগ কিয় গয়া হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত সাত নম্বৰটো চাম কে লিয়ে পানী লাও ইয়াৰ ঋতুটো লিখিম ইহা সম্প্ৰদান কাৰক অৰ কে লিয়ে বিভক্তি কা প্ৰয়োগ কিয় গয়া হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত চাৰি নম্বৰখিনি কৈছে যে চাৰি নম্বৰখিনি কাৰক কিদনে প্ৰকাৰ কে হতে হাই ইয়াত লিখিম যে কাৰক আৰ্ট পৰ কাৰ কেকে হতে হাই এক নম্বৰটোত কৈছে যে কৰ্তা কাৰক ইয়াত নে ইয়াত এইকেইটা দিয়ে আছে তাৰপিছত ভালকৈ এইখিনি পৰি চাবা আজিলৈ মানে ধন্যবাদ